प्रागमणि आदित्य आम आपनारा जानव विचार अखिल गगोये तरुण गगोयर सम्पत्ति सम्पर्क जीवर तथ्य भुआ तथ्य दाखिल करिसे इयार किबा भित्ति आसेने হয় আসলে মই সমগ্র কথাটো আপোনালোকক দর্শকলক ইয়াতে জানাব বিচাৰিছো। অখিল গগৈ যিখন সংবাদমেল অনুষ্ঠিত কৰিছিল তাতে যিকেইটা কথা কৈছিল তাৰ ভিতৰত আছিল ডলি গগৈ 1700W.Road ওমাহা যি এইটো এটা ঠিকনাত আৰু কৈছিল যে এইকেইটা ঘৰ তেওঁলোকৰ আছে এই ঘৰটো ডলি গগৈ নামত আছে বুলি কৈছে আৰু ইণ্টেলিয়াছ নামৰ এটা ৱেবছাইটৰ কথা কৈছিলে। আমি বিস্তাৰিতভাৱে আমি এই বিষয়ে এতিয়া দৰ্শকলক দেখাবলৈ লৈছোঁ। এইটো ইণ্টেলিয়াছ ৱেবছাইট আসলে কেনেধৰণে এইটো এটা ভয়ানকভাৱে ইণ্টাৰনেট জালিয়াতি কৰা হৈছে, এইটো এটা ভয়ানক চাইবাৰ ক্ৰাইম। ইয়াত যদি এইটোৱেই পিপুল চাৰ্চ কৰা হয়, ইয়াতেই চাৰ্চ কৰা হয়, ইয়াত যদি আপুনি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পত্নীৰ নাম লিখে DOLLY ডলি আৰু ইয়াত যদি আপুনি গগৈ উপাধি লিখে আৰু অল ষ্টেট চাৰ্চ কৰে তেনেহ'লে আপুনি দেখিব যে ইয়াত এই যি চাৰ্চ কৰে ইয়াত দৰা এছ গগৈ, দেৱজিৎ গগৈ, ডি গগৈ, দীপাংকৰ গগৈ, দেৱজ্যোতি গগৈ, ধ্ৰুৱজ্যোতি গগৈ, দিব্যজ্যোতি জুৰি গগৈ, দিব্য বাৰ্মা গগৈ, এয়া বিভিন্ন নাম আছে কিন্তু ইয়াত ডলি গগৈ কোনো ধৰণৰ নাম নাই। যদি ডলি গগৈৰ নাম নাই তেনেহ'লে এটা ঠিকনা দিয়া হৈছিল, নিশ্চিতভাৱে ডলি গগৈৰ এটা ঘৰৰ ঠিকনা দিয়া হৈছিল। ঠিকনা দিয়া হৈছিল 1700W.Road এই ৰাস্তাটো। তেনেহ'লে এই ঘৰটো ক'ৰ পৰা আহিল? শুনি আচৰিত হ'ব দৰ্শকসকলে যে এইটো এটা ফুড প্ৰচেছিং কোম্পানীৰ এটা ফুড প্ৰচেছিং প্ৰতিষ্ঠানৰ এটা কাৰ্যালয় বুলি জানিব পৰা গৈছে। দৰ্শকসকলে যদি ভালকৈ মন কৰে লক্ষ্য কৰিব ইয়াৰ আমেৰিকাৰ ৰাষ্ট্ৰীয় পতাকা এখন উৰি আছে। ৰাষ্ট্ৰীয় পতাকা থকা এইটো এটা চৰকাৰী কাৰ্যালয়। চৰকাৰী কাৰ্যালয় এটা ব্যক্তিগত বা এটা কাৰ্যালয় য'ত এটা অফিচ পৰিচালনা কৰা হয় সেইটো এটা ব্যক্তিগত বাসভৱন আৰু ক্ৰয় কৰাৰ বুলি যি কথাটো জনোৱা হৈছে এইটো এটা নিশ্চিতভাৱে এইটো এটা চাইবাৰ ক্ৰাইম, এটা জালিয়াতিৰ গোচৰ। আৰু ৱেবছাইট সেই একেটাই intelias.com যিটো ৱেবছাইটৰ কথা কোৱা হ'ল, আচলতে এইটো এটা ৱেবছাইট হ'ল বনি যে গুৱাহাটীত আজি মই এটা ভাড়াঘৰত আছোঁ, ইয়াৰ আগতে মই এটা ভাড়াঘৰত আছিলোঁ, তাৰ আগতে এটা মই ভাড়াঘৰত আছিলোঁ। গুৱাহাটীত যদি কাইলৈ এটা ব্যৱস্থা প্ৰৱৰ্তন কৰে যে ভাড়াঘৰত যোৱাৰ লগে লগে সেয়া ইণ্টাৰনেটত তথ্য উপলব্ধ হ'ব আৰু সেই তথ্যসমূহ যদি মই ভাড়াঘৰৰ মালিকক দিওঁ, ভাড়াঘৰৰ মালিকে মিউনিচিপালিটিক দিয়ে, মিউনিচিপালিটিয়ে যদি ৱেবছাইটত আপলোড কৰে, মই যদি গুৱাহাটীত আজি 7টা ঘৰ সলনি কৰিছোঁ, 7টা ঘৰৰ ঠিকনা ইয়াত ওলাব। ইয়াত দেখা গৈছে যে এই অন্যান্য যিসমূহ ঘৰ আছে তাৰ ভিতৰতে মই এটা ঘৰৰ বিষয়ে দেখুৱাব বিচাৰিছোঁ দৰ্শকসকলক, যে প্ৰসেনজিৎ ফুকনৰ কেম্ব্ৰিজৰ ঘৰ বুলি কোৱা হৈছে। এই কেম্ব্ৰিজৰ এই ঘৰটোৰ বিষয়ে তথ্য আহিছে। আমাৰ সৈতে মানৱ ডেকা আছে লাইনত, মানৱ ডেকা যুৱ কংগ্ৰেছৰ উপসভাপতি, তেওঁ আমাৰ সৈতে টেলিফোন লাইনত আছে। মানৱ ডেকাই এই সম্পৰ্কেও যথেষ্ট খা খবৰ কৰিছে। আমাৰ নিউজ লাইভৰ হাতত যিখিনি তথ্য পৰিছে, এইটো কেম্ব্ৰিজ ইউনিভাৰ্চিটিৰ এটা হোষ্টেল, এটা ছাত্ৰাবাস, ইয়াত ছাত্ৰ ছাত্ৰী থাকে, এটা ছাত্ৰাবাস, আজিও তাত ছাত্ৰ ছাত্ৰী আছে, আজিও তাত কেম্ব্ৰিজ ইউনিভাৰ্চিটিৰ ছাত্ৰ ছাত্ৰী আছে, এইটো এটা কেম্ব্ৰিজ ইউনিভাৰ্চিটিৰ হোষ্টেল। পৰাগমণি আদিত্য, ইতিমধ্যে আপুনি আমাক কিছু তথ্য জনালে কিদৰে অখিল গগৈয়ে তৰুণ গগৈৰ সম্পত্তি সম্পৰ্কত তথ্য আহৰণ কৰিছে আৰু এই আপুনি আমাৰ লগত লাইনত থাকিব। আৰু আমাৰ আনটো ফোন লাইনত আছে প্ৰদেশ যুৱ কংগ্ৰেছৰ উপসভাপতি মানৱ ডেকা। মানৱ ডেকা, আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ অখিল গগৈয়ে সংবাদমেলত যি তথ্য দাঙি ধৰিছিল মুখ্যমন্ত্ৰী তৰুণ গগৈৰ বিদেশত থকা সম্পত্তি সম্পৰ্কত, এই সম্পৰ্কত আপোনাৰ হাতত কি বিতং তথ্য আছে? চাওক, মই যেতিয়া ৰাতিপুৱা বাতৰি কাকতত দেখিবলৈ পালোঁ যে অখিল গগৈ এখন সম্পত্তি তালিকা দিছে, এতিয়া মোৰ আনিসন্দিত মনটো দি মই তেওঁ দিয়া ৱেবছাইটটোতে ইণ্টাৰনেটত গলোঁ। যেতিয়া মই ইণ্টাৰনেটত গৈ দেখিলোঁ যে তাত হয় ক্ৰেডিট কাৰ্ডেদি পইচা দিলে ডাটা পোৱা যায়, সেইটো আচলতে য়েল্ল' পেজৰ নিচিনা বস্তু আমেৰিকাৰ, যিহেতু তেওঁলোকৰ তাত ই গভৰ্ণেন্স চলে, গতিকে সকলোবিলাক ডাটা অকল কেৱল হেৰি ঘৰৰ এড্ৰেছেই নহয়, মানুহৰ টেলিফোন নাম্বাৰ লাগিলেও, ইমেইল আইডি লাগিলেও, ঘৰৰ এড্ৰেছ হওক, মাটি কিনা বেচা সমস্ত তথ্য সেই ৱেবছাইটটোত পোৱা যায়। গতিকে মই মোৰ ক্ৰেডিট কাৰ্ডখনেদি তাত ৰেজিষ্টাৰ কৰি যেতিয়া অখিল গগৈ দিয়া এড্ৰেছ মতে মই গলোঁ, তেতিয়া মই দেখা পালোঁ যে তাতে কেৱল এটা সম্পত্তি আছে যিটো তেওঁ প্ৰথমতে দিছে 701 বেৰি এভিনিউ লস এল্টোছ। এই প্ৰপাৰ্টিটো আছে প্ৰসেনজিৎ ফুকনৰ নামত আৰু তেওঁৰ ৱাইফ চন্দ্ৰমা গগৈ। এতিয়া এই ৱেবছাইটটোত যদি আপুনি ডিটেইলছত যায় দেখিব, এই প্ৰপাৰ্টিটো আগতে আছিলে অব্ৰিয়ান স্কট এণ্ড লাৰা আৰু তেওঁলোকৰ পৰা 2008 চনত এই সম্পত্তিটো এওঁলোকে ক্ৰয় কৰিছে। তাৰপিছত আৰু আপুনি যদি তাত প্ৰসেনজিৎ ফুকনৰ নামটো আমি যদি চাৰ্চ কৰোঁ, তেতিয়া আজিলৈকে প্ৰসেনজিৎ ফুকনে আমেৰিকাত য'ত য'ত আছিলে সমস্ত এড্ৰেছ তাতে থাকিব। তাৰপিছত বাকী যিকেইটা এড্ৰেছ তেওঁ দিছে, সেই এড্ৰেছকেইটালৈ মই যেতিয়া গলোঁ, তেওঁ দিয়া এড্ৰেছকেইটাৰ ডিটেইলছত গলোঁ, তাৰ ভিতৰত তেওঁ আৰু এটা ঘৰৰ এড্ৰেছ দিছিলে। সেই ঘৰটো হ'ল, মই আপোনালোক চাইছোঁ মোৰ সন্মুখতে লেপটপটো আছে, 143 এলবেনি ষ্ট্ৰীট কেম্ব্ৰিজ MA, সেইটো হ'ল মেছাচিউচেটছ ইনষ্টিটিউট অফ টেকনলজি। আপোনালোকে জানে যে ৱৰ্ল্ডৰ টেকনলজি নাম্বাৰ 1 ইউনিভাৰ্চিটি, এই ইউনিভাৰ্চিটিৰ হোষ্টেল, আৰু সেই হোষ্টেলটোৰ নাম হ'ল এডগাৰ্টন
হাউস 143 এলবেনি স্ট্রিট কেমব্রিজ আর এটো এটা বিশ্ববিখ্যাত হোস্টেল এই হোস্টেলটোর নাম হল এডগার্টন হাউস গ্রেজুয়েট রেসিডেন্স ম্যাসাচুসেটস ইনস্টিটিউট অফ টেকনোলজি গটিকে হেতুটো তাতে স্টেটাস দিয়া থাকে যে প্রপার্টি স্টেটাস দিয়া আছে গভর্নমেন্ট তৃতীয়তে আহিলে তেওঁ আৰু এটা যিটো দলি গগৈ নামৰ প্ৰপাৰ্টি দেখাইছে সেইটো মই ইয়াতে যেতিয়া সেই এড্ৰেছটো দি চাৰ্চ কৰোঁ তেতিয়া দলি গগৈ নাহে তেতিয়া আহে এ জি পি বুলি এটা কোম্পানী আছে কোম্পানীটো হ'ল এ জি কৰ্পৰেশ্যন এইটো হ'ল এ ফাৰ্মা অন কোম্পানী ৱৰ্ল্ড লাৰ্জেষ্ট কোঅপাৰেটিভ চয়াবিন প্ৰচেচিং কোম্পানী ইন দ্য ৱৰ্ল্ড পৃথিৱীৰ সবতকৈ ডাঙৰ চয়াবিন বনোৱা কোম্পানীটো সেইটো হ'ল কৰ্পৰেট অফিচ হেডকোৱাৰ্টাৰ যিটো তেওঁ দলি গগৈ নামত বুলি দেখাইছে আৰু যদি এই ৱেবছাইটটোত আপুনি দলি গগৈ বুলি চাৰ্চ কৰে কেৱল সেই ষ্টেটখনতে নহয় সমগ্ৰ আমেৰিকাতে দলি গগৈ নামৰ কোনো মানুহৰ নামত কোনো প্ৰপাৰ্টি বা ঠিকনা নাই তাৰপিছত তেওঁ আকৌ প্ৰসেনজিৎ ফুকনৰ নামত লছ এল্টছ বুলি বেলেগকৈ দেখাইছে আকৌ চন্দ্ৰিমা গগৈ নামত বেলেগকৈ দেখাইছে আপুনি যদি চাই সেই একেটা তেওঁলোকে থকা ঘৰটোকে দুজনৰ নামত আছে সেইটোকে তেওঁ বেলেগ বেলেগ কৰি দেখাইছে তাৰপিছত তেওঁ আৰু এটা দেখাইছে যে মাউণ্টেইন ভিউ টি এ 94043 মাউণ্টেইন ভিউ যিটো 94043 ঘৰটো দেখাইছে সেই ঘৰটোৰ গৰাকী মই আপোনাক কৈ দিছোঁ সেই ঘৰটোৰ গৰাকী হ'ল মই এক মিনিট মই মোৰ সন্মুখতে কম্পিউটাৰটো আছে মই আপোনালোকক এক মিনিট আপুনি চাব মই পঢ়ি পিনে আপোনাক কৈ দিছোঁ সেই ঘৰটোৰ আজিৰ পৰা বহুত বছৰ আগতে এখেত ভাড়াত আছিলে প্ৰসেনজিৎ গগৈ আৰু তাত তেনেকৈ প্ৰায় বিশজন মানুহ এতিয়ালৈকে বিশজন মানুহতকৈ বেছি মানুহ সেই ঘৰটোত ভাড়া ঘৰ ভাড়াতীয়া হিচাপে আছিলে আৰু ইয়াতে সেই ভাড়াতীয়াসকলৰো গোটেই লিষ্টখন আপুনি যদি বিচাৰে গোটেই ভাড়াতীয়া আজিলৈকে মই সেই ঘৰটোত কিমান মানুহ ভাড়াতীয়া আছিলে সেই ভাড়াতীয়া কেইজনৰ নাম আছে তাৰ ভিতৰত যেনিবা প্ৰসেনজিৎ গগৈ এজন ভাড়াতীয়া হিচাপে তাত আছে সেইটো কিন্তু আজিৰ পৰা বহুত বছৰ আগত আৰু তাৰ পিছতে যদি সেই ঘৰটো মালিকলৈ আমি যাওঁ মালিকজন এজন এতিয়া যিজন মালিক এতিয়ালৈকে সেই ঘৰটো তিনি চাৰিজন মালিক সলনি হৈছে কিন্তু এতিয়া যিজন মালিক আছে মাউণ্টেইন ভিউ যিটো বস্তু দেখাইছে মই আপোনাক কৈ দিছোঁ এই ঘৰটো মই মালিকটো আপোনাক কৈ দিছোঁ মোৰ সন্মুখতে কম্পিউটাৰত মই চাই আছোঁ এই ঘৰটো এজন এতিয়া ভাৰতীয় মানুহৰ এটা পৰিয়ালৰ নামত আছে আৰু অখিল গগৈ কোৱাৰ নিচিনা তাত তেওঁ ভাড়াই আছিল আৰু তেনেকুৱা ভাড়া থকা মানুহ সেই ঘৰটোত বিশজন মানুহ আছে মই যদি আপোনাক লাগে প্ৰত্যেকজন ভাড়াতীয়াৰ নাম কৈ দিব পাৰিম ইয়াতে প্ৰতিজন ভাড়াতীয়াৰে নাম আছে এই ঘৰটো এতিয়া আছে অনাৰ্ছ নেম নাৰায়ণ জয় কুমাৰ আৰু ৱাৰিয়াৰ লক্ষ্মী এই দুজন হ'ল তেওঁ দিয়া সেই মাউণ্টেইন ভিউ ঘৰৰ এড্ৰেছটো সেই ঘৰটো থ্ৰী বেডৰুম ঘৰ তাত এতিয়ালৈকে কোন কোন ভাড়াতীয়া আছিলে মই আপোনাক সেইটো কৈ দিব পাৰিম আপুনি আপুনি যদি ধৰি থাকে মই কৈ দিব আপোনাক মই কৈ দিম তাতে যেনিবা প্ৰসেনজিৎ ফুকনৰ নাম আছে ভাড়াতীয়া হিচাপে আজি নহয় তেওঁ দহ নম্বৰজন ভাড়াতীয়া আছিলে এতিয়ালৈকে বা বিশজন মানুহ আছে কিন্তু তেওঁ দহ নম্বৰজন ভাড়াতীয়া আছিলে সেই ঘৰটো গতিকে এই যিখিনি অখিল গগৈয়ে কোনোবাই মিছলিড কৰিছে কাৰণ কোনোবা মানে বলি পঠা হৈ যাইছে কিয় অখিল গগৈটো মই নাভাবোঁ যে ইমান টেকনলজি জানে তেওঁ খেতি কৰা মানুহ গতিকে তেওঁৰ টেকনলজি বেলেগৰ পৰা লৈ এইখিনি মানুহক এতিয়া ইয়াতে চাওক মোৰ সন্মুখত এতিয়া ভাড়াতীয়াৰ গোটেই লিষ্টখন ওলাই গৈছে প্ৰায় বিশজন মানুহ সেই ঘৰটোত অলৰেডি ভাড়াতীয়া আছে আৰু সেই ঘৰটো ইতিমধ্যে তিনি চাৰিবাৰ বেলেগ বেলেগ ফৰেনাৰৰ নামত বেচা কিনা হৈছে আৰু এতিয়া প্ৰেজেণ্ট অ'নাৰ বুলি দিয়া আছে সেই শশী কুমাৰ বুলি যিজন মানুহৰ কথা ক'লোঁ গতিকে এইটো গোটেইটো এটা তেওঁ কম্পিউটাৰত ফ্ৰড কৰিছে কোনোবাই তেওঁক ডাটা দিছে আধাৰ আধাৰ দিছে এতিয়া যদি আপুনি আমেৰিকাত থকা যিকোনো এজন প্ৰৱাসী ভাৰতীয়ৰ নাম সেই ছাইটটোত টাইপ কৰে তেতিয়া তেওঁ আজিলৈকে ঘৰ হলোৱা ঘৰ ভাড়া থকা সকলো এড্ৰেছ তাতে ওলাই যায় গতিকে এইটো এটা তেওঁ যেনেকৈ কৈছে এইটো বিৰাট চিক্ৰেট কিবা তেনেকুৱা এটা একো কথা নহয় যিকোনো এজন সাধাৰণ মানুহ তাতে ক্ৰেডিট কাৰ্ডেদি পইচা লৈ যিকোনো আমেৰিকাত থকা এজন মানুহৰ নামৰ পৰা আদি কৰি তেওঁলোকৰ ছাৰ্ভিচ আছে বেকগ্ৰাউণ্ড চেক কোনোবা মানুহৰ যদি আপুনি বেকগ্ৰাউণ্ডৰ বিষয়ে জানিব লাগে তেতিয়া ইণ্টেলিজেন্সত জানিব পাৰিব কাৰোবাৰ যদি ফোন নাম্বাৰ জানিব লাগে ইণ্টেলিজেন্সত জানিব পাৰিব কাৰোবাৰ যদি প্ৰপাৰ্টি আৰু ওচৰ চুবুৰীয়াৰ বিষয়ে জানিব লাগে তাত জানিব পাৰিব কোনোবা যদি মানুহৰ বিষয়ে জানিব লাগে তাত উলিয়াব পাৰিব কাৰোবাৰ যদি ইমেইল এড্ৰেছ লাগে এই ৱেবছাইটটো উলিয়াব পাৰিব কাৰোবাৰ যদি ছ'চিয়েল নেটৱৰ্কিঙৰ ডাটা লাগে এই ৱেবছাইটটো উলিয়াব পাৰিব কাৰোবাৰ যদি আইডেণ্টিটি প্ৰটেকশ্যন লাগে এই ৱেবছাইটটোৰ পৰা উলিয়াব পাৰিব ওচৰত ক্ৰিমিনেল চেক্স অফেণ্ডাৰ যদি কাৰোবাক লাগে আমেৰিকাৰ এই ৱেবছাইটটোত পাব এমপ্লয়ী স্কেনিং কোম্পানীত চাকৰি কৰা মানুহটোৰ বেকগ্ৰাউণ্ড যদি কোম্পানীয়ে চাব পাৰে এওঁলোকৰ তাত চাব পাৰিব তাৰপিছত তেনেকৈ কৰি প্ৰায় বাৰটা ছাৰ্ভিচ তেওঁলোকে প্ৰভাইড কৰে এই হয় মানৱ ডেকা আপুনি আমাক বিস্তাৰিতভাৱে জনালে অখিল গগৈ কিদৰে এই তথ্য সংগ্ৰহ কৰিছিলে আমি আপোনাক পুনৰবাৰ ধন্যবাদ জনাইছোঁ আৰু এতিয়া আমি পুনৰ যাব বিচাৰিছোঁ আমাৰ ৰাজনৈতিক সম্পাদক পৰাগমণি আদিত্যৰ ওচৰত পৰাগমণি আমি আপুনি কোৱা কথাৰ পৰা আৰু মানৱ ডেকাই যি বিস্তাৰিতভাৱে তথ্য সহকাৰে দাঙি ধৰিলে তাৰ পৰা অনুমান কৰিব পাৰিছোঁ যে অখিল গগৈয়ে সংবাদ মাধ্যমত স্থান লাভৰ বাবে এনেদৰে মিছা তথ্য দাঙি ধৰি হৈচৰি সৃষ্টি কৰিছে নেকি